বিশ্বৰে শিৱভক্তসকলক একত্ৰিত কৰি এক আধ্যাত্মিক ভক্তিমাৰ্গৰ অনুষ্ঠান নতুনকৈ গঢ় ল'বলৈ গৈ আছে। অনুষ্ঠানৰ নাম শৈৱ মহাসংঘ। সমগ্ৰ বিশ্বৰ শিৱভক্তসকলক একত্ৰিত কৰাৰ লক্ষ্য আৰু এই উদ্দেশ্যে আমি বিশ্বৰ কেইবাখনো দেশ আৰু ভাৰতৰ বিভিন্ন ৰাজ্য তথা অসমৰ প্ৰায়বিলাক জিলাৰ এনে সমভাৱাপন্ন ব্যক্তিসকলৰ লগত মত বিনিময় কৰি তেখেতসকলৰ সমৰ্থনত আমি এই শৈৱ মহাসংঘ নামৰ এক মহান আধ্যাত্মিক সংগঠন গঢ় দিবৰ কাৰণে আমি চেষ্টা কৰি অহা 25 ডিচেম্বৰ দেৰগাঁও গোলাঘাট জিলাৰ দেৰগাঁৱৰ বাপুজী মন্দিৰত এখন বিশাল সভা আয়োজন কৰিছোঁ। উক্ত সভালৈ বিশেষকৈ শিৱভক্তসকল, যিসকল শিৱভক্ত অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তত যিসকল সিঁচৰিত হৈ আছে, বিভিন্ন প্ৰান্তত তেওঁলোকে শিৱভক্তি কৰি আছে, তেখেতসকলক একত্ৰিত হ'বৰ বাবে এই দেৰগাঁৱৰ গোলাঘাট জিলাৰ দেৰগাঁও বাপুজী মন্দিৰলৈ অহা 25 ডিচেম্বৰ শৈৱ মহাসংঘৰ যি স্থাপনা অনুষ্ঠান, স্থাপনা সমাৱেশ, সেই স্থাপনা সমাৱেশলৈ নিমন্ত্ৰণ জনাইছোঁ। এই ক্ষেত্ৰত ৰাজস্থানৰ পৰা আমাৰ মাজলৈ আমাৰ যিজন ৰাষ্ট্ৰীয় সংযোজক মহাৰাজ সুৰেন্দ্ৰ মুনিবৰ শৰ্মা তেখেত আহি আছে আমাৰ মাজত আহি তেখেত আমাক আশীৰ্বাদ কৰিবৰ কাৰণে আহি আছে। তাৰোপৰি বিশিষ্ট অতিথি হিচাপে আমাৰ মাজত আহি আছে মৰিগাঁৱৰ গোভা ৰজা দেৱৰাজ সিং, দীপ সিং দেৱৰাজ ডাঙৰীয়া, তেওঁ আমাৰ বিশিষ্ট অতিথি হিচাপে আমাৰ মাজলৈ আহি আছে। আৰু এইখিনি সময়তে আমাৰ লগত বিভিন্ন প্ৰান্তৰ বহু ধৰ্মগুৰু জড়িত হৈছে, বহু সাধু সন্ত আমাৰ মাজত আহি আমাৰ লগত জড়িত হৈছে দেশ বিদেশৰ। গতিকে খুব কম সময়ৰ ভিতৰতে এই মহাসংঘই এক বিশাল বটবৃক্ষ ৰূপ ধাৰণ কৰি আধ্যাত্মিক আৰু ভক্তিমাৰ্গৰ ক্ষেত্ৰত এক আলোড়ন আনিব বুলি আমি আশা প্ৰকাশ কৰিছোঁ। আৰু বিশেষকৈ সকলো সনাতন পৰম্পৰাত বিশ্বাসী, সকলো শিৱভক্ত বা সকলো সনাতন পৰম্পৰাত বিশ্বাসী সকলোকে 25 ডিচেম্বৰৰ এই মহান কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ আমি অনুৰোধ জনাইছোঁ। আৰু তাৰোপৰিও আমি আন এটা দিশত ক্ষেত্ৰত কাম কৰা বদ্ধপৰিকৰ সেইটো হ'ল যে বিশেষকৈ যিসকল আমাৰ সনাতনীসকলৰ যিসকল আমাৰ বিভিন্ন মেধাৱী ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ আৰ্থিক অৱস্থা বহুত দুৰ্বল কাৰণে পঢ়িব তেনেকুৱা ধৰণৰ সুবিধাৰ পৰা বঞ্চিত হয় বা স্বাস্থ্যজনিত চিকিৎসাৰ পৰা তেনেকুৱা বহু ক্ষেত্ৰত বঞ্চিত হোৱা দেখা যায়। তো সনাতনী পৰম্পৰাত তেনেকুৱা বিশ্বাসীসকলক শৈৱ মহাসংঘই অনাগত দিনত সহায় সাহাৰ্য আগবঢ়োৱাৰ প্ৰচেষ্টা কৰিব। এইখিনি আমাৰ আধ্যাত্মিক মানে শিৱভক্তি বা শিৱ অৰ্চনাৰ উপৰিও যাগ যজ্ঞ পূজাসমূহ উপৰিও আমি কৰিবলগীয়া ক্ষেত্ৰত আমাৰ কিছুমান কাম সামাজিক আধ্যাত্মিক কাৰ্য। শৈৱ মহাসংঘ 25 ডিচেম্বৰত বাপুজী মন্দিৰত আমি শৈৱ মহাসংঘ স্থাপনা সমাৱেশ আয়োজন কৰিছোঁ। এই সমাৱেশলৈ আমি বিশ্বৰে বিভিন্ন দেশৰ লোকৰ লগত যোগাযোগ কৰিছোঁ। ইতিমধ্যে আমাৰ 5-6খন দেশৰ আমি তেওঁলোকক সংযোজক হিচাপে আমি নিয়োগ কৰিছোঁ। আমাৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ এজন সংযোজক তেখেত ৰসেন্দ্ৰ ধিমলা, তেখেতক আমি দায়িত্ব দিছোঁ নেপালৰ। তাৰপিছতে ৰাষ্ট্ৰীয় পৰ্যায়ত আমাৰ সংযোজক হিচাপে আমি মহাৰাজ সুৰেন্দ্ৰ মুনিবৰ শৰ্মাদেৱক আমি দায়িত্ব অৰ্পণ কৰিছোঁ। ইতিমধ্যে এই লিফলেটখনত, এই নিমন্ত্ৰণী পত্ৰখনত আমাৰ অন্যান্য ৰাজ্যৰ যিসকল সহযোগী আমাৰ সংযোজক আছে তেওঁলোকৰ নাম উল্লেখ কৰা হৈছে। প্ৰায় 15খন ৰাজ্যৰ সংযোজকৰ নাম ইয়াত সন্নিৱিষ্ট ইতিমধ্যে হৈছে। তাৰোপৰি ইয়াত অন্যান্য অসমৰ অন্যান্য জিলাৰ কথা ক'বলৈ গ'লে ইয়াত প্ৰায় 22খন জিলাৰ সংযোজকৰ নাম সন্নিৱিষ্ট হৈছে। অৰ্থাৎ আমি গোলাঘাট জিলাৰ উপৰিও আমি অসমৰ প্ৰায়খিনি জিলাৰ সংযোজকৰ